Hello everyone, apunaluk sokoluke mor channel or notun eta video loi punorbar swagatam janalo. Mor porialor bhai bhoni dada baide sokoluke aji rakhi purnimar shubhechha janalo. Aru aji moi apunalukoloi moidar laddu banai recipe tu agbohaisu. Tar babe moi eta baul loi tate der bati moida disu. জোখটো নিজৰ মতে ললে হ'ব আৰু ইয়াতে মই দুচামচ ঘি দিছো ঘি নহলে ডালডা বা রিফাইনো দিব পাৰে আৰু আমি এখিনি নিমকি বনাবলৈ জেনেকে এটা আমি ডো প্ৰস্তুত কৰো তেনেদৰে প্ৰস্তুত কৰিবৰ বাবে এই ঘিখিনি সীমান্ত পৰিমাণত দিব লাগিব আৰু এতিয়া মই ঘিখিনি দিয়াৰ পিছত ময়দাখিনি ভালদৰে মঠি ললো আৰু ইয়াতে মই এক চিকুটমান নিমখ দি আন্দাজ মতে চেনি দিছোঁ মই ডেৰ বাটি ময়দাৰ জোখত আঢ়ৈ চামচ চেনি দিলোঁ মিঠাটো কিমানটো খায় সেইটো নিজৰ জোখত চেনিটো দিব পাৰিব আৰু এইখিনি দি ভালদৰে মই ময়দাখিনি মঠি পেলালোঁ আৰু মঠি পেলোৱাৰ পিছত অকণমানকৈ পানী দি এটা টান ডো প্ৰস্তুত কৰি লৈ পেলালোঁ মানে বেছি ঢিলা কৰা নাই পানীকণ ঠাণ্ডা পানী দিছোঁ পানী নহ'লে গাখীৰো দিব পাৰে এইখিনিতে আৰু এতিয়া মই এইখিনি টানকৈ এইদৰে সানি পেলালোঁ আৰু এতিয়া মই এইখিনি আধা ঘণ্টামানৰ বাবে ঢাকি ৰাখিম আৰু আধা ঘণ্টাৰ পিছত আমাৰ ডোটো এয়া কোমল হৈ পৰিছে কাৰণ চেনিখিনি গলি গৈছে আৰু এতিয়া আকৌ অকণমান ভালদৰে এই ডোটো মই মঠি পেলাম আৰু ইয়াতে মই অকণমান তিল দিছোঁ তিলটো অপচনেল হয় দিলে দেখিবলৈ ভাল লাগে আৰু খাবলৈ অলপ টেষ্টটো বেলেগ হ'ব বুলি মই তিল কেইটামান দি দিলোঁ আৰু এইখিনিতে মই অকণমান ডাব নাৰিকল দিছোঁ ডাব নাৰিকলখিনি যেতিয়া আমি মঠিম তেতিয়া দিলেও হ'ব মই কিন্তু তেতিয়া দিবলৈ পাহৰি গ'লোঁ সেয়েহে পিছত দিছোঁ ডাব নাৰিকল নহ'লে ইয়াত আপোনালোকে গুড়ি নাৰিকল বা আন কিবাকিবি ড্ৰাই ফ্ৰুটছো ব্যৱহাৰ কৰিব পাৰে আৰু এইখিনি মই মঠাৰ পিছত এতিয়া হাতৰ তলুৱাত সৰু সৰুকৈ লৈ এটা লাডু নিচিনাকৈ আকাৰ দিলোঁ জোখটো নিজৰ মতে সৰু সৰু কৰিলে ভাল হয় আৰু এতিয়া মই এইখিনি গোটেইখিনি এইদৰে হাতৰ তলুৱাত লৈ লাডু বনাই ল'ম এতিয়া আকৌ কেইটামান বগা তিল লৈ এই লাডুকেইটা তাতে লেটিয়াই দিলোঁ যাতে ভাজোঁতে দেখিবলৈ ধুনীয়া হয় নিদিলেও হয় অপচনেল হয় আৰু এতিয়া গোটেইখিনিতে এইদৰে তিলখিনি লগাই ল'লোঁ আনফালে মই এইদৰে কেৰাহীটো গৰম কৰি ল'লোঁ আৰু গৰম কৰি লৈ তাতে অলপ বেছিকৈ ৰিফাইন তেল দিছোঁ ৰিফাইনখিনি গৰম হ'বলৈ দি তাতে আকৌ এতিয়া সেই লাডুকেইটা দি দিলোঁ গেছৰ ফ্লেমটো কম কৰি ৰাখিছোঁ আৰু এটা এটাকৈ লাডুকেইটা দি লৈ মই অলপ দেৰিৰ বাবে এইখিনি ৰঙচুৱাকৈ সিজিবলৈ দিলোঁ আৰু গোটেইখিনি লাডু ৰঙচুৱাকৈ ভাজি লৈ কেৰাহীৰ পৰা নমাই থ'লোঁ খাবলৈ বৰ ধুনীয়া হৈছিলে মুচমুচীয়া আপুনি ধৰি লওক নিম খুৰমাটোৰ দৰে হয় কিন্তু খুৰমাত আমি চেনি পানী দিওঁ ইয়াত আৰু চেনি লেটিয়াই দিয়া নাই এইদৰে বনাই আপোনালোকে যদি খোৱা নাই এবাৰ জুতি লৈ চাব পাৰিব ইমান সময়ে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ